মুখ আছে বুলিয়ে মানুহে যিহকে তিয়কে আচলতে ক'ব নালাগে কিবা এটা কথা ক'লে সেই কথাটো ৰাখিবলৈ চেষ্টা কৰিব লাগে নহয়নে বাৰু সৃজনগ্ৰামত আহিব নীল আকাশ আৰু তেওঁকে চাবৰ বাবে আমি ওলাই আহিলো আৰু এই দোকানখনত অকণমান সময়ৰ কাৰণে ৰখাই ছোৱালী দুজনীৰ কিবা কিতাপ পত্ৰ কিনিবলগীয়া আছিল সেইবোৰ কিনি ল'লে আৰু লগতে আনিলে আইচ ক্ৰীম আৰু আইচ ক্ৰীম খাই খাই আমি সৃজনগ্ৰামৰ অভিমুখে ৰাওনা হ'লো আৰু এতিয়া সন্ধিয়া ছয় বাজিছে আমি সোনকালে ওলাই আহিলোঁ কাৰণ বিহু কমিটিয়ে আগতীয়াকৈ ছ'চিয়েল মিডিয়া যোগে জনাইছে যে মোৰ গায়কজনকহে তেওঁলোকে সন্ধিয়া ঠিক পাঁচ বজাৰ লগে লগে মঞ্চত উঠাই দিব গীত গাবৰ বাবে কথাটো জানি মনটো ভালো লাগিছিল কাৰণ তেখেতক চোৱাৰ হেঁপাহ বহুদিনৰ পৰাই আছিলে আৰু যিহেতুকে সোনকালে তেখেতে গান গাব গতিকে দূৰ হ'লেও অকণমান সময়ৰ কাৰণে হ'লেও আমি ওলাই আহিলোঁ আৰু এয়া আমি ছিজন গ্ৰাম আহি পালো আৰু চাওকচোন একদম মেলা লগাৰ দৰে হৈছে আৰু দুয়ো কাষে পুৰা দোকান বহিছে আৰু আপোনালোকক মই এতিয়া ষ্টেজখন দেখুৱাই আছো এয়া চাওক কিমান ধুনীয়াকৈ সজাইছে তেওঁলোকে শক্তিপীঠ কামাখ্যা মন্দিৰৰ আৰ্ত সজাইছে মঞ্চখন তেওঁলোকে যি নহওক আহি পালো ভাবিছিলো মঞ্চত গায়কে হয়তো গানেই গাই আছে কিন্তু গায়কে গান গোৱাটো দূৰৰে কথা ষ্টেজখনত কোনোৱে নাই মানে একো প্ৰগ্ৰেমে এতিয়ালৈকে আৰম্ভই কৰা নাই তেওঁলোকে তাৰপিছত ভাবিলোঁ যে হ'ব হয়তো কিছু সময় পিছত তেওঁলোকে গায়কক উঠাই দিব তেওঁলোকে পাঁচ বজাত কৈছে সেই বুলি যে পাঁচ বজাতে ফাংচনখন আৰম্ভ হ'ব সেইটো কেতিয়াও হ'ব নোৱাৰে কাৰণ মানুহ অহাৰো কথা আছে কাৰণ মানুহ আহিলেহে এখন ফাংচন অনুষ্ঠিত হয় বুলি আমিও জানো কিন্তু যোৱাকালিৰ সেই অনুষ্ঠানত মানুহবোৰ ইতিমধ্যে গোট খাইছে ইমানখিনি মানুহ তেওঁলোকে দিয়া আশ্বাসৰ ওপৰত ভিত্তি কৰিয়ে সোনকালে আহিছে কিন্তু তেওঁলোকে দিয়া আশ্বাস ৰাখিব নোৱাৰিলে মানুহবোৰক বৰং কষ্টহে দিলে আৰু ৰাইজে বহিবৰ কাৰণে কোনো ধৰণৰ সুবিধা হোৱা নাছিলে মাত্ৰ ভি আই পিৰ কাৰণে কেইখনমান চকী দিছিলে আৰু ইমান দেৰি ৰৈ ৰৈ অৱশেষত আমি ঘৰ অভিমুখে উভতি আহিলো আৰু কিছুমান মানুহ আমাৰ দৰে একেই অৱস্থা হৈছে তেওঁলোকেও থিয় হৈ হৈ অসহ্য হৈ ঘৰলৈ যাব ওলাইছে তেওঁলোকে কৈছিল যে সন্ধিয়া ঠিক পাঁচ বজাৰ লগে লগে অতিথি শিল্পীজনক গীত গাবৰ বাবে মঞ্চত উঠাই দিব কিন্তু এতিয়া চাওকচোন কেইটা বাজিছে এয়া চাৰে নটা বাজি গৈছে তেওঁলোকৰ মানে তেওঁলোকৰ কথাৰ কোনো মূল্যই নাই আৰু দেৰি হ'লেও হয়তো আমি থাকিলোহেঁতেন যদি বহিব পাৰিলোহেঁতেন কিন্তু তাততো ৰাইজক বহিবৰ কাৰণে কোনো ধৰণৰ চিটৰ ব্যৱস্থাই কৰা নাই তেওঁলোকে আৰু তথাপিও আমি হয়তো দেখা পালোহেতেন যদি আমি দেৰিকৈ গ'লোহেতেন কিন্তু তেওঁলোকে পাঁচ বজাত আৰম্ভ হ'ব বুলি কোৱাৰ বাবে আমি সোনকালে গৈছিলোঁ আৰু সেইবাবে কোনো এটা কথা ভাবি চিন্তিহে ক'ব লাগে আৰু এয়াই আছিল আমাৰ প্ৰথমবাৰৰ কাৰণে সিজনগ্ৰাম বিহু চাবলৈ গৈ পোৱা এক দুখজনক অভিজ্ঞতা